হত্যাকাণ্ডৰ সেই কাণ্ডৰ ৰহস্য বা যি চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল সেয়া এতিয়াও কিন্তু মাৰ যোৱা নাই লক্ষীমপুৰ আৰক্ষী বা ঢকুৱাখানা আৰক্ষীয়ে বৰ্তমান কি কৰিছে বাৰম্বাৰ এতিয়া জেৰা চলাই থকা হৈছে সুনীল গগৈৰ পুত্ৰ আৰু তেওঁৰ পত্নীক পুষ্পা গগৈ আৰু সৌৰভ গগৈ দুয়োকে উপৰ্যুপৰি জেৰা চলাইছে ঢকুৱাখানা আৰক্ষী আজি তৃতীয়টো দিনত ভৰি দিছে এই জেৰাই আৰু সমান্তৰালভাৱে এতিয়া যিহেতু কোনো ধৰণৰ তথ্য আৰক্ষীয়ে লাভ কৰা নাই কোনো ধৰণৰ ক্লু আৰক্ষীয়ে লাভ কৰা নাই সমান্তৰালভাৱে তেওঁলোকে পুৰস্কাৰৰ কথা ঘোষণা কৰিছে সুনীল গগৈৰ যি সম্ভেদ দিব পাৰিব সুনীল গগৈৰ সম্ভেদ দিব পৰা ব্যক্তিগৰাকীলৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰা হৈছে আটাইতকৈ লজ্জাজনক বিষয় যে আৰক্ষী কিমান অসহায় হৈ পৰিছে এই কথা সেয়াকে প্ৰমাণ কৰিছে যে আৰক্ষী এতিয়ালৈকে কোনো ধৰণৰ ক্লু লাভ কৰা নাই এই সমগ্ৰ ঘটনাত কিন্তু এতিয়া সবাতোকৈ প্ৰশ্ন হৈছে যে জাহাংগীৰ হুছেইন যিগৰাকী ব্যক্তিৰ মৃতদেহ লাভ কৰা গৈছিল অসীম ক্ষমা কৰিব যিগৰাকী ব্যক্তিৰ ইতিমধ্যে মৃতদেহটো লাভ কৰা গৈছে তেওঁৰ জাহাংগীৰৰ কিন্তু মুণ্ড এতিয়াও আৰক্ষীয়ে বিচাৰি পোৱা নাই গতিকে জাহাংগীৰৰ মুণ্ড বিচাৰি ইতিমধ্যেই বাৰম্বাৰ জেৰা চলাই থকা হৈছে বা সুনীল গগৈৰ পত্নী পুত্ৰক জেৰা চলাই থকা হৈছে আৰু পুখুৰী সিঁচা হৈছে সুনীল গগৈৰ ঘৰত থকা 3টাকৈ পুখুৰী সিঁচা হৈছে আৰু পুখুৰীৰ ভিতৰতে জাহাংগীৰৰ মৃতদেহ থকা বুলি সন্দেহ কৰা হৈছে আজি ঢকুৱাখানা আৰক্ষীয়ে আজি পুনৰবাৰ জেৰা কৰি আছে আৰু সমান্তৰালভাৱে সুনীল গগৈৰ ঘৰত থকা যি পুখুৰী 2টাকৈ পুখুৰী কালিৰ দিনটোত সিঁচিছিল আজি তৃতীয়টো দিন ভৰি দিছে যিহেতু পুখুৰী সিঁচি আছে তেওঁলোকে আজিৰ দিনটোতো পুখুৰী সিঁচি আছে কিন্তু কোনো ধৰণৰ সম্ভেদ এতিয়ালৈকে লাভ কৰা নাই যে জাহাংগীৰৰ মুণ্ড যি চিহ্ন মুণ্ড সেই মুণ্ড আচলতে ক'লৈ গ'ল আৰু যিমানে সময় বাগৰি গৈছে যিহেতু 21টা দিন ইতিমধ্যে উকলি গৈছে য'ত সুনীল গগৈৰ কোনো ধৰণৰ সম্ভেদ তেওঁলোকে উলিয়াব পৰা নাই সুনীল গগৈৰ সম্ভেদ দিওঁতালৈ সন্ধান দিওঁতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰে আনফালে অসুস্থ পুষ্পা গগৈ আৰু সৌৰভ গগৈক বাৰম্বাৰ জেৰা চলাই থকা হৈছে আৰু একেখিনি কথাকেই আৰক্ষীৰ ৰেপি আছে আৰক্ষীয়ে সুধি আছে যে সুনীল গগৈ ক'ত গ'ল সুনীল গগৈ ক'ত গ'ল সেই একেখিনি প্ৰশ্নকেই পুষ্পা গগৈক পৃথকে সোধা হৈছে আৰু পুষ্পা গগৈৰ আৰু সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈ তেওঁকো বেলেগে বেলেগে জেৰা চলাই থকা হৈছে অৰ্থাৎ এই পৰিয়ালটোৱে বৰ্তমান নিজেই নাজানে যে তেওঁলোকৰ ঘৰৰ মুৰব্বীগৰাকী ক'ত গ'ল সুনীল গগৈ ক'ত গ'ল তেওঁলোকে নাজানে আৰু তাৰপিছতেই তেওঁলোকৰ ঘৰলৈ গৈ আৰক্ষীয়ে সেই চিন ৰিক্ৰিয়েশ্যন কৰিছিল যে কেনেদৰে জাহাংগীৰক হয়তো সুনীল গগৈৰ ঘৰতে হত্যা কৰা হ'ল এই সমগ্ৰ ঘটনা সুনীল গগৈৰ পত্নী পুত্ৰ ভতিজাক জড়িত থকাৰ আৰক্ষীয়ে সম্ভেদ লৈছিল বা সন্দেহ তেওঁলোকে কৰিছিল আৰু তাৰপিছতে তেওঁলোকে সুনীল গগৈৰ পত্নী তেওঁৰ মাতৃ আৰু পুত্ৰক জেৰা চলাইছিল যদিও বা পৰৱৰ্তী সময়ছোৱাত সুনীল গগৈ মাতৃক যাবলৈ দিয়া হৈছিল কিন্তু পত্নী আৰু পুত্ৰক কালিৰ দিনটোতো 12 ঘণ্টা ধৰি জেৰা চলোৱা হ'ল কিন্তু কোনো ধৰণৰ ক্লু এতিয়ালৈকে আৰক্ষীয়ে লাভ কৰা নাই আৰু ইতিমধ্যেই ঘটনাস্থলীত উপস্থিত থকা আমাৰ সাংবাদিক সতীৰ্থ দীপাংকৰে জনাইছে যে লক্ষীমপুৰ আৰক্ষীৰ কোনো ধৰণৰ শীৰ্ষ পৰ্যায়ৰ বিষয়া বা উচ্চ পৰ্যায়ৰ বিষয়া বৰ্তমানো এই ঘটনাস্থলীত আহি কোনো ধৰণৰ তদন্ত তেওঁলোকে লাভ কৰা নাই কিন্তু ঢকুৱাখানাৰ যিগৰাকী তদন্তকাৰী বিষয়া তেওঁ মাত্ৰ এই জেৰা চলাই যেন তেওঁ তদন্ত অব্যাহত ৰাখিছে সমান্তৰালভাৱে আমি ক'ব বিচাৰিছোঁ যে মুণ্ড যদি পোৱা নাযায় এটা মৃতদেহ যেতিয়া আৰক্ষীয়ে লাভ কৰে বা উদ্ধাৰ কৰে সেই স্থানত যদিও বা সেই DNA পৰীক্ষাৰ জৰিয়তে সেয়া সুনীল গগৈৰ মৃতদেহ নহয় জাহাংগীৰ হুছেইনৰ বুলি চিনাক্ত হৈছে তাৰপিছতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে মুণ্ডটো আচলতে ক'লৈ গ'ল সেয়া মুণ্ডটো লৈ সুনীল গগৈ সেই স্থানৰ পৰা পলায়ন কৰিলে নে পত্নী আৰু পুত্ৰই কোৱাৰ দৰে সুনীল গগৈকো এই তৃতীয় পক্ষ যোন জড়িত হৈ আছে সেই তৃতীয় পক্ষই সুনীল গগৈকো হত্যা কৰিলে এতিয়া আৰক্ষীয়ে জেৰা চলাই আছে কিন্তু মুণ্ডটো নাপালে কি হ'ব জাহাংগীৰ হুছেইনৰ যদি মুণ্ডটো পোৱা নাযায় তেতিয়াহ'লে জাহাংগীৰ হুছেইনৰ হত্যাকাৰী কোন সেয়া আৰক্ষীয়ে উলিয়াব নোৱাৰিব বা কোনো ধৰণৰ তদন্ত প্ৰক্ৰিয়াত আগবাঢ়িব নোৱাৰিব হত্যাকাৰীক চিনাক্ত তেওঁলোকে কৰিব নোৱাৰিব যদি বা মুণ্ডটো পোৱা নাযায় সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ কথা যদি আমি চাবলৈ যাওঁ বহু সমগ্ৰ ৰাজ্য বা দেশ কঁপাই যোৱা এটা চাঞ্চল্যকৰ হত্যাকাণ্ড হৈছিল য'ত বন্দনা কলিতা গুৱাহাটী মহানগৰীৰ যিগৰাকী বন্দনা কলিতাই নিজৰ স্বামী আৰু শাহুক হত্যা কৰি চেৰাপুঞ্জী আৰু শ্বিলঙৰ গভীৰ অৰণ্যত পেলাই দিছিল সেই সময়ছোৱাতো কিন্তু হত্যাকাৰী যথেষ্ট চতুৰ আছিল বন্দনাই কি কৰিছিল তেওঁৰ শাহুৱেকৰ মূৰটো কাটি পেলাইছিল গতিকে আৰু অন্যান্য স্থানত সেই হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত সেই মৃতদেহসমূহ অন্যান্য স্থানত তেওঁ পেলাই গৈছিল গতিকে চতুৰ যিসকল এই ঘটনাত জড়িত হৈ পৰে বা এটা হত্যাকাণ্ড তেওঁলোকে সংঘটিত কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে এই ক্ষেত্ৰত যথেষ্ট চতুৰতা অৱলম্বন কৰে যিটো বন্দনা কলিতাই তেওঁৰ স্বামী আৰু শাহুক হত্যা কৰোঁতে সেই একেই পন্থা অৱলম্বন কৰিছিল তেওঁ মৃতদেহ কাটি সেই মৃতদেহসমূহ ভিন্ন অংগ কৰি পৃথক পৃথক স্থানত চেৰাপুঞ্জী শ্বিলঙত পেলাই দিছিল আৰু সেই ঘটনাও আচলতে 2টা বছৰ পিছতহে পোহৰলৈ আহিছিল যেতিয়া তেওঁৰ
শাহু নিৰ্দেশ হৈছিল আৰু তাৰ পিছতে তেওঁৰ স্বামী নিৰ্দেশ হোৱাৰ খবৰ তেওঁ নিজেই থানাত গৈ প্ৰকাশ কৰিছিল আৰু তাৰ পিছতে সমগ্ৰ ঘটনা বহু দিনৰ পিছত পোহৰলৈ আহিছিল আৰু সেই জেৰাকালত পোহৰলৈ আহিছিল কিন্তু সমগ্ৰ ঘটনাত যিটো মুণ্ডটো বিচাৰি পোৱা নাছিল আৰু সেইবাবে বন্দনা কলিতাই জামিন লাভ কৰিলে গতিকে এনেধৰণৰ আইনী কিছু প্ৰক্ৰিয়া থাকে য'ত এটা মৃতদেহ যদি মুণ্ডটো পোৱা নাযায় বিচাৰি তেতিয়াহ'লে এই ক্ষেত্ৰত কিন্তু আইনী যথেষ্ট সুৰুঙা থাকে আৰু খুব চতুৰ যিসকল এই কাণ্ডত জড়িত হৈ থাকে বা অপৰাধী চতুৰ অপৰাধী এই সকলো কিন্তু ব্লু প্ৰিণ্ট তেওঁলোকে ৰচনা কৰি লয় তেওঁলোকে এটা পৰিকল্পনা ৰচনা কৰি লয় যে ক'ত কেনেদৰে তেওঁলোকে সমগ্ৰ ঘটনা সংঘটিত কৰিব আৰু তাৰপিছত এই কাৰ্য ৰূপায়িত কৰিব যদিওবা সেই বন্দনা কলিতাৰ যি কাণ্ড আছিল সেয়া পৰৱৰ্তী সময়ত সকলো তদন্ত কৰা হ'ল বা পোহৰলৈ আহিল কিন্তু যদিওবা বৰ্তমান জামিনত আছে বন্দনা কলিতা অৰ্থাৎ তেওঁ মাজে মাজে গৈ আৰক্ষী থানাত হাজিৰ হ'ব লাগে প্ৰতিটো দিনতে কিন্তু তেওঁৰ সেই তেনেধৰণৰ কোনো ধৰণৰ ঘটনা বা খুব এটা বিশেষ তেওঁ শাস্তি নাপালে এতিয়া কথা হৈছে যে জাহাংগীৰ হুছেইনৰ যদি চিহ্ন মুণ্ডটো বিচাৰি পোৱা নাযায় তেতিয়াহ'লে এই ঘটনাত কি হ'ব পাৰে সুনীল গগৈক যদি বিচাৰি পোৱা নাযায় তেতিয়াহ'লে এই সমগ্ৰ ঘটনা কি হ'ব পাৰে যদিওবা এতিয়া আৰক্ষীয়ে সুনীল গগৈক পলাতক ঘোষণা কৰিছে সুনীল গগৈ এক জুনৰ পৰা তেওঁ কোনো ধৰণৰ সম্ভেদ উলিয়াব পৰা নাই আৰক্ষীয়ে সমান্তৰালভাৱে পৰিয়ালবৰ্গও নাজানে প্ৰথম অৱস্থাত সন্দেহ কৰা হৈছে যে বীমা টকাৰ বাবে এনেধৰণে সুনীল গগৈয়ে নিজকে হত্যা কৰা বা নিজকে মৃত ঘোষণা কৰিছে আৰু সেই বীমাৰ টকাৰ বাবে তেওঁলোকে এই সমগ্ৰ ঘটনা ৰচনা কৰিছে কিন্তু যদিওবা সুনীল গগৈ নিজকে যদি হত্যা কৰা বুলি দেখুৱালেহেঁতেন তেতিয়াহ'লে জাহাংগীৰক বা জাহাংগীৰ হুছেইনক কোনে হত্যা কৰিলে বা জাহাংগীৰ হুছেইনৰ সেই মুণ্ডটো ক'ত গ'ল তাক লৈ এতিয়া আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে কিন্তু অতি হাস্যকৰ বিষয় যে ঢকুৱাখানা আৰক্ষীয়ে এতিয়ালৈকে পুখুৰী সিঁচাতে যেন তেওঁলোকৰ তদন্ত অব্যাহত ৰাখিছে গতিকে সকলোৱে আশা কৰিছে যে সমগ্ৰ যি উৎকণ্ঠাৰ সেই অৱসান ঘটক আৰু এই পৰিয়ালটো যিটো পৰিয়ালে এতিয়া নিজৰ মুৰব্বীগৰাকীক হেৰুৱাই ঘৰৰ মানুহজনক হেৰুৱাই পেলাই তেওঁলোক ভাগি পৰিছে সেই পৰিয়ালটোকে কিন্তু বাৰম্বাৰ মানসিক শাস্তি প্ৰদান কৰা হৈছে তেওঁলোকৰ ঘৰলৈ গৈ অভিযান চলোৱা হৈছে প্ৰথম অৱস্থাত পুষ্পা গগৈ তেওঁৰ আধাৰ কাৰ্ড তেওঁৰ পান কাৰ্ড গ্ৰহণ লোৱা হৈছিল বিভিন্ন ধৰণৰ নথি পত্ৰ লোৱা হৈছিল আৰু সন্দেহ কৰা হৈছিল যে সমগ্ৰ ঘটনা তেওঁলোকে বীমাৰ টকাৰ বাবে 41 লাখ টকাৰ বাবে সংঘটিত কৰিছে কিন্তু কোটি টকাৰ ঠিকা কৰা এইগৰাকী আচলতে ব্যক্তিয়ে জানো নিজকে মৃত ঘোষণা কৰিব বা নিজৰ এনেধৰণৰ এক কাণ্ড ৰচনা কৰিব জানো তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সমান্তৰালভাৱে ইতিমধ্যে আমি জনাইছোঁ যে ঢকুৱাখানা কাণ্ড কিন্তু সমগ্ৰ ৰাজ্য জোকাৰি গৈছে দুটা দিন হৈছে এতিয়াও জেৰা চলাই থকা হৈছে কিন্তু এতিয়ালৈকে সুনীল গগৈৰ কোনো ধৰণৰ সন্ধান উলিয়াব পৰা হোৱা নাই 21টা দিন ওলাই গৈছে 21টা দিনৰ পিছতো কিন্তু কোনো ধৰণৰ সন্ধান ওলাব নোৱাৰা লখিমপুৰ আৰক্ষীয়ে এতিয়া কি কৰিছে উপৰজুপৰি সুনীল গগৈৰ পত্নী আৰু পুত্ৰকে জেৰা চলাই আছে সমান্তৰালভাৱে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জাহাংগীৰৰ যিগৰাকী ভাতৃ আছিল সেই জাহাংগীৰৰ ভাতৃয়ে এটা গুৰুত্বপূৰ্ণ কথা জেহেৰুলে গুৰুত্বপূৰ্ণ কথা কৈছিল যে মৃত্যুৰ দুদিন নে তিনিদিনৰ পূৰ্বে তেওঁ নিজৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড বিচাৰি পত্নীলৈ ফোন কৰিছিল আৰু জাহাংগীৰে সেইখিনি জেহেৰুলে তেওঁক হোৱাটছএপ কৰি দিছিল অৰ্থাৎ এই যি কাণ্ড সংঘটিত হৈছিল তাৰ পাৰ দুদিন বা তিনিদিনৰ পূৰ্বে এনেধৰণৰ কিবা তেওঁ সুনীল গগৈ আৰু হয়তো জাহাংগীৰৰ মাজত কিবা কথা আলোচনা হৈছিল আৰু 3-4 বছৰ ধৰি জাহাংগীৰ আছিল এইগৰাকী সৌৰভ ক্ষমা কৰিব সৌৰভ গগৈ ঘৰতে আছিল সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ ইতিমধ্যে জানিবলৈ দিছে যে সুনীল গগৈৰ ঘৰতে আছিল জাহাংগীৰ অৰ্থাৎ তেওঁলোকৰ শ্ৰমিকৰ ঘৰটো অন্য স্থানত আছিল ঘৰৰ পৰা কিছু নিলগত আছিল 200 মিটাৰমান নিলগত হ'ব গতিকে কিবা কথা লৈ পেলাই দুয়োৰে মাজত হয়তো কিবা মতানৈক্য ঘটিব পাৰে কিন্তু সেই কথা কোনো ধৰণৰ ক্লু সুনীল গগৈ বা তেওঁৰ পত্নী বা তেওঁৰ পুত্ৰই জনা নাছিল এতিয়া সমগ্ৰ এই ঘটনা যিমানেই আচলতে দিন বাগৰি গৈছে সিমানেই ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে যে সুনীল গগৈ ক'ত গ'ল সুনীল গগৈ কোনো তৃতীয় পক্ষই হত্যা কৰিছে নেকি আৰু জাহাংগীৰক কোনোবাই হত্যা কৰিছে নেকি আৰু দুয়োটা হত্যাকাণ্ড সংঘটিত কৰি তৃতীয় পক্ষই পলায়ন কৰিছে এয়া হৈছে সৌৰভ গগৈ আৰু তেওঁৰ মাতৃ পুষ্পা গগৈৰ কাহিনী বা কথা গতিকে তেওঁলোকে এইখিনি কথা ব্যক্ত কৰিছে আৰু লগতে আৰক্ষীৰ কথা এটা উল্লেখ কৰিছে সৌৰভ গগৈয়ে সুনীল গগৈ পুত্ৰই সৌৰভ গগৈ উল্লেখ কৰিছে যে আমাক বাৰে বাৰে মাতি হাৰাশাস্তি কৰা হৈছে একেখিনি কথাকে মোৰ মাতৃ আৰু মোকো সুধি আছে যে তোমালোকৰ পিতৃ ক'ত গ'ল সুনীল গগৈ ক'ত গ'ল সেই কথা জনাই আছে আৰু বিগত 21টা দিন ধৰি আৰক্ষীয়ে কোনো ধৰণৰ সম্ভেদ উলিয়াব পৰা নাই আৰু এতিয়া আশা কৰিছে যে সৌৰভ গগৈ আৰু তেওঁৰ মাতৃ অৰ্থাৎ পুষ্পা গগৈ এই কথা সদৰি কৰক তেওঁলোকে উল্লেখ কৰিছে যে আমি নিজেই নাজানো যে সুনীল গগৈ ক'ত গ'ল আৰু আৰক্ষীয়ে একেখিনি কথাকে মোক আৰু মোৰ মাতৃক একেখিনি কথাকে সুধি সুধি আমাক আতিশয্য চলাই আছে কিন্তু আমাক পুনৰ মাতিলে তেওঁক এতিয়া ঘৰলৈ যাবলৈ দিয়া হৈছে কিন্তু পুনৰ মাতিলে তেওঁ পুনৰ যোৱাৰ কথা উল্লেখ কৰিছে কিন্তু এইখিনি কথা যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব যে লখিমপুৰৰ এই হত্যাকাণ্ডৰ মিষ্ট্ৰি বা যি ৰহস্য কেতিয়া কেতিয়ালৈ শেষ হ'ব যদিওবা এতিয়ালৈকে পুখুৰী সিঁচা কামতেই আৰক্ষীয়ে নিজৰ তদন্ত অব্যাহত ৰাখিছে বা সীমাবদ্ধ ৰাখিছে NDRFক নিয়োগ কৰা হৈছে খুব
এটা লো কোৱালিটিৰ এটা পানী মটৰৰ সহায়ত বৰ্তমান পানী সিঁচি থকা হৈছে যদিও কোনো ধৰণৰ ক্লু বা কোনো ধৰণৰ তদন্ত প্ৰক্ৰিয়াত আগবঢ়া নাই আৰক্ষীয়ে গতিকে সেই কথাক লৈ এতিয়া চিন্তিত হৈ পৰিছে সৌৰভ গগৈৰ পৰিয়ালবৰ্গ আৰু সুনীল গগৈৰ পৰিয়ালবৰ্গ যে কি হ'ব আচলতে সুনীল গগৈ সম্ভেদ পোৱা যাব নে নাযায় কিন্তু পুষ্পা গগৈয়ে কোনো ধৰণৰ এতিয়ালৈকে এই সন্দৰ্ভত আৰক্ষীৰ লগত সহযোগিতা তেওঁলোকে আগবঢ়াইছে কিন্তু সংবাদ মাধ্যমৰ লগত বিশেষ কথা ক'ব পৰা নাই যিহেতু তেওঁ অসুস্থ হৈ পৰিছে অসুস্থ অনুভৱ কৰিছে তেওঁ সেইখিনি কথাই কৈছে যে মোৰ কালিৰ দিনটো কৈছে যে মোৰ খুব মূৰ বিষাইছে মই বেছিকৈ কথা ক'ব নোৱাৰোঁ গতিকে মানসিকভাৱে ভাগি পৰিছে এগৰাকী মহিলা আৰু এই মহিলাগৰাকীক বাৰম্বাৰ কিন্তু আৰক্ষীয়ে এনেধৰণৰ মানসিক নিৰ্যাতন চলাই আহিছে গতিকে সকলোৱে আশা কৰিছে যে ঢকুৱাখানাৰ এই কাণ্ড এই যি জাহাংগীৰ হত্যাকাণ্ডৰ সমগ্ৰ ঘটনাত যি জাহাংগীৰৰ নাম সাঙুৰ খাই পৰিছে যে তেওঁক কোনো লোকে হত্যা কৰিলে আৰু ঢকুৱাখানাৰ এই সমগ্ৰ ঘটনাৰ ৰহস্য অতি শীঘ্ৰে উৰ পৰক সেয়া সকলোৱে কামনা কৰিছে আৰু সমান্তৰালভাৱে এই পৰিয়ালটোক যিটো পৰিয়ালক আচলতে বাৰম্বাৰ আৰক্ষী থানালৈ মাতি মাতি নিৰ্যাতন চলাই থকা হৈছে এই কাণ্ড সচেতন মহলে বন্ধ কৰিবলৈ আৰক্ষীলৈ আহ্বান জনাইছে যিহেতু বাৰে বাৰে তেওঁলোকক আৰক্ষী থানাত হাজিৰ কৰিবলৈ দিয়া হৈছে জেৰা চলাই থকা হৈছে আৰু জেৰাৰ নামত একেখিনি কথাকে ৰেপি থকা হৈছে পুষ্পা গগৈ আৰু সৌৰভ গগৈ সমান্তৰালভাৱে জাহাংগীৰৰ মুণ্ড কিন্তু এতিয়ালৈকে আৰক্ষীয়ে বিচাৰি পোৱা নাই যেন শূন্যতে গদা ঘূৰাইছে আৰক্ষীয়ে অৰ্থাৎ একেটা কথাকে বা একেখিনি স্থানতে তেওঁলোকে অভিযান আৰম্ভ কৰিছে আৰু যি সময়ছোৱাত জাহাংগীৰৰ সেই য'ত মৃতদেহ উদ্ধাৰ কৰা হ'ল তাত এখন চোকা তেওঁলোকে অস্ত্ৰ লাভ কৰিছে যদিও সেই অস্ত্ৰখনেৰে আচলতে জাহাংগীৰক হত্যা কৰা হৈছিলে নাই সেই সন্দৰ্ভতো কোনো ধৰণৰ ক্লু আৰক্ষীয়ে লাভ কৰা নাই যিহেতু সেয়া সেই সময়ছোৱাত যথেষ্ট বৰষুণ আছিল আৰু বৰষুণৰ ফলত আচলতে হত্যাকাণ্ড সংঘটিত কৰা হৈছে যদিও তাৰ যিসমূহ চিন আছিল যি তথ্য প্ৰমাণ আছিল সেইসমূহ বৰষুণৰ পানীয়ে ধুই নিলে গতিকে আৰক্ষীৰ সন্মুখত এক বৃহৎ প্ৰত্যাহ্বান বৰ্তমান যে সুনীল গগৈ বৰ্তমান ক'লৈ গ'ল সুনীল গগৈ পলায়ন কৰিলে নে সুনীল গগৈ কোনো তৃতীয় পক্ষ হত্যা কৰিলে জাহাংগীৰৰ মুণ্ড ক'ত আছে তাক লৈ আৰক্ষী অনুসন্ধান আৰম্ভ কৰক আৰু বাৰে বাৰে আৰক্ষী থানালৈ মাতি আনি সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈক যাতে এনেধৰণৰ হাৰাশাস্তি প্ৰদান নকৰক তাকে কামনা কৰিছে আৰু আৰক্ষীৰ যি ভূমিকা তাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে কেৱল পুখুৰী সিঁচিয়েই আৰক্ষীয়ে নিজৰ দায়িত্ব পালন কৰি যাব নে তেওঁলোকৰ তদন্ত ক্ষিপ্ৰতাৰে আগবাঢ়িব